মঙলবাৰে নিশা একমান বজাত ডিফু থানাৰ অধীনৰ ডিফু লাম্ডিং পথৰ আৰ্টংলাংচত এক লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হয় নিশা একমান বজাত এগৰাকী তেইছ বছৰীয়া যুৱতীক হিন্দী খান্দি বাসগৃহত প্ৰৱেশ কৰি অজ্ঞাত আঁতাইয়ে মূৰত গুলীয়াই হত্যা কৰে নিহত চুকুৰি টিচুপি নামৰ যুৱতীগৰাকীৰ পিতৃয়ে জানিবলৈ দিয়া মতে তেওঁৰ তিনিগৰাকী জীয়ৰীয়ে ইয়াত থাকি পঢ়া শুনা কৰি আছিল ডেৰ মাহ পূৰ্বে তেওঁলোকে ডকমকাৰ পৰা আহি এই নতুন ঘৰটো থাকিব লৈছিল নিশা এক বজাত এই ঘটনা সংঘটিত হোৱা বুলি জানিবলৈ দি এক বাজি পোন্ধৰ মিনিটত তেওঁ এই সম্পৰ্কত অৱগত হয় বুলি কয় এই ঘটনাত দুজন যুৱক জড়িত থকাৰ প্ৰকাশ কৰি তেওঁ কয় যে কিছুদিন পূৰ্বে দুজন যুৱকে ঘৰটোলৈ আহি পথৰ সম্ভেদ লৈছিল আনহাতে কালি দুপৰীয়া যুৱক দুজন পুনৰ আহি পানী খাই গৈছিল বুলি পিতৃয়ে প্ৰকাশ কৰি ইয়াৰে এজন যুৱক সৰু ল'ৰা বুলি প্ৰকাশ কৰে আনহাতে ঘটনাস্থলীত শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে এতিয়া আমি কালি প্ৰায় ওৱান ফৰ্টি ফাইভ মানত খবৰ পালোঁ টাইমত ৰাতি যে এটা বুলেট ইনজুৰি হৈছে তো একৰ্ডিংলি আমি আমাৰ এছ পি ছাৰ আমি আহি পেলাই ইয়াত উপস্থিত হ'লোঁ উপস্থিত হৈ আমি ইয়াতে পালোঁ যে এগৰাকী ছোৱালী হুকুৰী টিচপি প্ৰায় তেইছ বছৰমান বয়স তেওঁ আমি ইয়াতে মৃত অৱস্থাত ইয়াত আহি পালোঁ ইয়াতে ইনভেষ্টিগেশ্যন চলি আছে গতিকে প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন চলি আছে গতিকে আমি বিশেষ বিস্তৃতভাৱে ক'ব নোৱাৰিম অঁ তেওঁলোক তিনিজনী বাইক ভৈনীক তাতে ইয়াতে একেলগে থাকে ইয়াতে তেওঁলোকে পঢ়ি আছিলে এইটো কাৰণে এইটো পাৰপাজতে তেওঁলোকৰ অৰিজিনেল কিন্তু ইয়াতে থাকে আচলতে পঢ়াৰ কাৰণে ইয়াতে থাকে মানে ইয়াত ঘৰ বনাইছিলোঁ পূৰা আমাৰ দুই মাহ বনাইছিলোঁ তাৰপিছত ঘৰটো অলপ শেষ হৈছিলোঁ তাৰপিছত মই ঘৰ গুচি গ'ল তাৰপিছত ছোৱালীকেইটাৰ কাৰণে কৈছোঁ ঘৰটো সোমাই যা এনেকৈ বনাই থকাটো হ'ব এনেকুৱা খোলোঁ মই তাৰপিছত ছোৱালীকেইটা চব ঘৰতো মানে বস্তুকেইটা চব লৈ আনিলোঁ জুমবোৰ ভাড়া থাকি পেলাই চব লৈ আনি পেলাই ঘৰত থাকিছে ডেৰমাহ হৈছে ইয়াত থাকক তাৰপিছত এনেকৈ এক্সিডেণ্ট বোলে হ'ব বোলে আমি নাজানো সেইটো কাৰণে মইতো খবৰ পাতোৱেই নাই পিছত কঠীয়া চৈয়া পেলাই শেষ হ'লে মই আহিম ঘৰ চিলিং বান্ধিবলৈ অলপ আছিলে এইটো কাৰণে আমি কৈছোঁ কঠীয়া পেলাব মই আহিম ঘৰৰ বেৰা চেৰাও দিম তামোল চামো লগাম এনেকৈ ক'লোঁ তাৰপিছত ছোৱালীজনকেইটা সোমাবলৈ দিছিলোঁ ইয়াত থকা ডেৰমাহ হৈছে তাৰপিছত একটা বজাততো একটা পোন্ধৰকে মোকটো খবৰ পাইছোঁ ইয়াততো একটা বজাত বোলে সিহঁতে মৰাটো ফিজখিনি খান্দি গ'ল খান্দি পেলাই একজনে সোমাইছে একজনতো ৰাস্তা মুখতে আছিল দুইজনী আছিলে ছোৱালীকেইটা এইকেইটা ছোৱালী তেনেকৈ কিবা আমি একো প্ৰব্লেম নাজানো আমিতো ফালে ছোৱালীকেইটা ক'ব পাৰে আগৰ আগৰো আহিছিলে বোলে দুইজনক তাৰপিছত ইফালে ৰাস্তা আছিলকৈ সুধিছিলে বোলে নাই ৰাস্তা এইফালেতো নাই ইফালে ৰাস্তা আৰু যোৱালি দিনৰো আহিছিলে বোলে পানী খাবলৈ পানী খাবলৈ আহিছিলে এটাটো চলাই পান্দে এটাটো চোলাই নিপিন্ধে বোলে মানুহজনক এটা এটা যিটো মৰা মানুহটো সুৰোঁ আৰু কালি আহাও এটাটো সুৰোঁ বোলে এইটো মানে গাটো সুৰোঁ এইফালে পিছখিনি খান্দি গ'ল বস্তু আপোনালোকক দেখিব পাৰিম নহয় নকওঁ মোৰ কাৰণে পোৱাই নাইতো বাবাৰ কাৰণেই নিলে লাজ পায় আমি ভাল পোৱা কি পোৱা চব গাভৰু ছোৱালীহে আমাৰ তিনিটা এতিয়া সিহঁতৰ পঢ়ি আছিলে দুটা সিহঁতৰ ভাৰ ৰন্ধা কাপোৰ ধোৱা এইটো ডাঙৰ এই মৰি যোৱাটো এইটোৱে আঠাত পঁচিছ বছৰ পাক গ'লো দুই নম্বৰ তিনি নম্বৰ তিনি নম্বৰ ছোৱালী অঁ যি মৰাটো একদম সৰু নহয় পাঁচ চাৰিজন আছে ছোৱালী ল'ৰা এটা আছে পাঁচজন পাঁচজনৰ পৰা এইটো এটাটো ইয়াত থকাটো দুই লম্বৰ আৰু চাৰি লম্বৰ এই এটাই থাকে ইয়াত কোনো নাই ইয়াত মোটা মানুহ নৰোখায় একো নৰোখায় এইটোৱে আৰু আমি ক'বলৈ